লৈছো আন এটা ডাঙৰ খবৰ যিটো খবৰক লৈ হঠাৎ এতিয়া চৰ্চা আৰম্ভ হৈছে কিয়নো ইউক্ৰেনৰ ৰাজধানী কিভত এক এনেকুৱা ঘটনা সংঘটিত হৈছে যি ঘটনাক লৈ যথেষ্ট চৰ্চা অব্যাহত আছে কিছু সময়ৰ পূৰ্বে এক হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছে য'ত ইউক্ৰেনৰ গৃহমন্ত্ৰীৰ মৃত্যু হৈছে গৃহমন্ত্ৰী ডেনিছ মনাস্তিকৰ মৃত্যুক লৈ এতিয়া চৰ্চা অব্যাহত আছে সমগ্ৰ ঘটনা কি আমি গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছোঁ আমি গ্ৰাফিক্সৰ সহায়ত জনাইছো যে ইউক্ৰেনৰ ৰাজধানী কিভত ভয়ংকৰ হেলিকপ্টাৰ ক্ৰেছ বা হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছে ইউক্ৰেনৰ ৰাজধানী কিভত হেলিকপ্টাৰ দুৰ্ঘটনা হৈছে আৰু তাত এইগৰাকী যিগৰাকী গৃহমন্ত্ৰী এই গৃহমন্ত্ৰীৰ তাত মৃত্যু হোৱা বুলি জানিব পৰা গৈছে ইউক্ৰেনৰ গৃহমন্ত্ৰী ভ্লাডিমিৰ জেলেনস্কি ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কি যথেষ্ট তেওঁ ঘনিষ্ঠ আছিলে জেলেনস্কিৰ লগতে তেওঁক দেখিবলৈ পোৱা গৈছিলে কিন্তু আজি কিছু সময়ৰ পূৰ্বে গৃহমন্ত্ৰী ডেনিছ মনিষ্ট্ৰিকৰ মৃত্যু হৈছে যাক লৈ এতিয়া বিশ্বজুৰি বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছে যুদ্ধৰ মাজতে এখন দেশৰ যেতিয়া গৃহমন্ত্ৰীৰ মৃত্যু হয় স্বাভাৱিকতে প্ৰশ্ন আহিব কেৱল গৃহমন্ত্ৰীয়ে নহয় হেলিকপ্টাৰখনত উপগৃহমন্ত্ৰী আৰু ষ্টেট ছেক্ৰেটেৰীও আছিলে তেওঁলোকৰো এই হেলিকপ্টাৰ ক্ৰেছত মৃত্যু হোৱা বুলি জানিব পৰা গৈছে শিশুসহ 16গৰাকীকৈ ব্যক্তিৰ মৃত্যু হৈছে দুৰ্ঘটনাত বহু লোক আহত হোৱা বুলিও জানিব পৰা গৈছে আৰু এইগৰাকী গৃহমন্ত্ৰীৰ মৃত্যুক লৈ ইউক্ৰেইনত এতিয়া শোকৰ ছাঁ পৰিছে কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে দুৰ্ঘটনাৰ কাৰণ কি কিদৰে এই দুৰ্ঘটনা সংঘটিত হ'ল আমি সেই দৃশ্যাংশ আছে আমি আপোনালোকক কেইটামান মুহূৰ্তৰ পিছত দৃশ্যাংশ দেখুৱাম কিন্তু দুৰ্ঘটনাৰ কাৰণ এতিয়া ৰহস্যৰ আৱৰ্তত এখন কিণ্ডাৰ গাৰ্ডেনৰ সমীপত দুৰ্ঘটনাত পতিত হয় হেলিকপ্টাৰখন এই হেলিকপ্টাৰখন যুদ্ধক্ষেত্ৰলৈ গৈ আছিলে আৰু যুদ্ধক্ষেত্ৰলৈ গৈ থকাৰ সময়তে এখন কিণ্ডাৰ গাৰ্ডেনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে ইয়াত যান্ত্ৰিক বিজুতি আক্ৰমণ নে আন কিবা এই তিনিটা প্ৰশ্ন উত্থাপিত হৈছে যান্ত্ৰিক বিজুতিৰ ফলত দুৰ্ঘটনা হৈছে নে ৰাছিয়াৰ তৰফৰ পৰা ইয়াক কোনো আক্ৰমণ কৰা হৈছে নে ইউক্ৰেইনৰ যি এয়াৰ ডিফেন্স ছিষ্টেম আছে তাৰ ফলতে এই হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হ'ল এনেকুৱা প্ৰশ্ন উত্থাপিত হৈছে আৰু এই ঘটনাক লৈ এতিয়া তদন্ত অব্যাহত আছে আমাৰ লগত দৃশ্যাংশ আছে সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মৃত্যু হৈছে ইউক্ৰেইনত এতিয়া শোকৰ ছাঁ পৰিছে গৃহমন্ত্ৰীৰ মৃত্যু হৈছে সমান্তৰালভাৱে মৃত্যু হৈছে আন কেইবাগৰাকীও লোকৰ আৰু এয়া হৈছে দৃশ্যাংশ এই দৃশ্য আমি এম্বিয়েন্সৰ সহায়ত দেখুৱাবলৈ চেষ্টা কৰিম সমগ্ৰ অঞ্চলটো কিণ্ডাৰ গাৰ্ডেনৰ সমীপৱৰ্তী অঞ্চলটো যদি চাই এই হেলিকপ্টাৰ দুৰ্ঘটনাৰ পিছত সমগ্ৰ অঞ্চল জুইৰ লেলিহা নিশাই আগুৰি ধৰিছিলে তেওঁলোকৰ মাজত এক ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছিলে যুদ্ধক্ষেত্ৰলৈ গৈ থকাৰ অৱস্থাতে হঠাৎ হেলিকপ্টাৰখনে এই কিণ্ডাৰ গাৰ্ডেনখনৰ একেবাৰে সমীপৱৰ্তী অঞ্চলত খুন্দা মাৰে আৰু তাৰ পাছত জ্বলি যায় 16গৰাকীকৈ মৃত্যু হৈছে 3টিকৈ শিশুৰ মৃত্যু হৈছে ইউক্ৰেইনৰ গৃহমন্ত্ৰী উপগৃহমন্ত্ৰী আৰু ষ্টেট ছেক্ৰেটেৰীৰো মৃত্যু হৈছে এই ভয়াৱহ দুৰ্ঘটনা Ты просто капец.